সকলোকে স্বাগতম জানাইছো আৰু ষ্টুডিঅত মই নব গগৈ আৰু এই মুহূৰ্তত লৈ আহিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ইজৰাইল হামাছৰ যুদ্ধ চলি আছে আৰু কালিৰ ঈদৰ দিনটোতো ইজৰাইলে গাজাত আক্ৰমণ কৰিছে আৰু হামাছৰ মুৰব্বীৰ তিনি পুত্ৰৰ মৃত্যু হৈছে আৰু নাতি নাতিনীসহ এনেদৰে বহুকেইগৰাকী লোকে প্ৰাণ হেৰুৱাইছে কালিৰ ঈদৰ দিনটোতো আৰু তাৰ মাজতে এতিয়া যুদ্ধভূমি বা যুদ্ধক্ষেত্ৰ ইজৰাইললৈ ভাৰতৰ পৰা হাজাৰ হাজাৰ লোক যাব ভাৰতৰ শ্ৰমিকে এতিয়া ইজৰাইলত গৈ কাম কৰিব আৰু ভাৰত ইজৰাইলৰ চুক্তি অনুসৰি শ্ৰমিক চুক্তি অনুসৰি এনেদৰে এতিয়া ভাৰতৰ পৰা হাজাৰ হাজাৰ শ্ৰমিকে গৈ কাম কৰিব কিন্তু প্ৰশ্ন উত্থাপন হৈছে যুদ্ধ যিহেতু অব্যাহত আছে মাহ মাহ ধৰি অতিক্ৰম কৰিছে এই যুদ্ধ আৰু যুদ্ধৰ সময়তেই ভাৰতীয় নাগৰিকে বা ভাৰতৰ হাজাৰ হাজাৰ শ্ৰমিকে ইজৰাইলত গৈ কাম কৰাটো কিমান সুৰক্ষিত এই প্ৰশ্ন এতিয়া সৰ্বত্ৰ উত্থাপন হৈছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম জনাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যে ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে ইজৰাইললৈ যাব ভাৰতীয় নাগৰিক ভাৰতীয় নাগৰিকে ইজৰাইলত গৈ কাম কৰিব ছয় হাজাৰ ভাৰতীয় নাগৰিকে কাম কৰিবলৈ যাব এতিয়া ইজৰাইলত আৰু ইজৰাইলত শ্ৰমিকৰ অভাৱ পূৰণ কৰিব এতিয়া ভাৰতীয় হাজাৰ হাজাৰ শ্ৰমিকে ভাৰতীয় হাজাৰ হাজাৰ শ্ৰমিকে ইজৰাইলত গৈ কাম কৰিব অহা দুমাহতে ইজৰাইললৈ যাব ভাৰতৰ ছয় হাজাৰ শ্ৰমিক উল্লেখ্য যে বিগত ডিচেম্বৰ মাহতো আঠশৰো অধিক ভাৰতীয়ই চাকৰিৰ বাবে গৈছিল ইজৰাইললৈ শ্ৰমিক গৈছিল ইজৰাইললৈ কাম কৰিবলৈ আৰু তাৰে অধিকাংশই আছিল কেৰালা তামিলনাডু তেলেংগানা আৰু উত্তৰ প্ৰদেশৰ আৰু ইজৰাইল ভাৰত শ্ৰমিক চুক্তি অনুসৰি বা অধীনত ইজৰাইললৈ যাব ভাৰতৰ শ্ৰমিক আৰু লক্ষণীয় বিষয়টো হৈছে 2023 চনৰ মে' মাহত স্বাক্ষৰিত চুক্তি অনুসৰি 42,000 ভাৰতীয় যাব লাগিছিল ইজৰাইললৈ কাম কৰিবলৈ আৰু 7 অক্টোবৰৰ পৰা যিহেতু এই ইজৰাইল আৰু হামাছৰ যুদ্ধ হৈছিল আৰু তেতিয়াৰ পৰাই হ্ৰাস পাইছিল ইজৰাইলত শ্ৰমিকৰ সংখ্যা আৰু যুদ্ধৰ পূৰ্বে প্ৰায় 80,000 পেলেষ্টাইনী শ্ৰমিকে কাম কৰিছিল ইজৰাইলত আৰু তাৰপিছত ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত যুদ্ধ হয় যুদ্ধৰ পাছত পেলেষ্টাইনীৰ ৱৰ্ক পাৰ্মিট নাকচ কৰিছিল ইজৰাইলে আৰু ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে এনেদৰে এতিয়া ইজৰাইললৈ যাব ভাৰতীয় নাগৰিক এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যি সময়ত যুদ্ধ চলি আছে কালিৰ ঈদৰ দিনটোতো ইজৰাইলে আক্ৰমণ কৰিছে এয়াৰ ষ্ট্ৰাইক কৰিছে গাজাত গাজাৰ যিগৰাকী হামাছৰ মুৰব্বী হেমানীৰ যিগৰাকী মুৰব্বী হামাছৰ মুৰব্বীগৰাকীৰ নাম হৈছে হেমানী আৰু তেখেতৰ তিনি পুত্ৰ মৃত্যু হৈছে তিনি পুত্ৰৰ লগতে চাৰি নাতি নাতিনীৰো মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণত ঈদৰ দিনটোতে এনেদৰে শান্তি পোৱা নাছিল ঈদৰ দিনটোতো আক্ৰমণ কৰিলে ইজৰাইলে গাজাত আৰু তাৰপিছতে এনেদৰে এতিয়া এই যুদ্ধক্ষেত্ৰ বৰ্তমানো অব্যাহত থকা এই যুদ্ধক্ষেত্ৰলৈ এবাৰ ভাৰতৰ নাগৰিক যাব ভাৰতীয় শ্ৰমিক যাব আৰু ভাৰতীয় শ্ৰমিকে গৈ ইজৰাইলত কাম কৰিব আৰু ইজৰাইলৰ এই শ্ৰমিকৰ অভাৱ পূৰণ কৰিব ভাৰতীয় হাজাৰ হাজাৰ লোকে এজন নহয় দুজন নহয় ছয় হাজাৰ শ্ৰমিক অহা দুমাহতেই ইজৰাইললৈ উৰা মাৰিব কাম কৰিবৰ বাবে চাকৰি লাভ কৰিবৰ বাবে যি সময়ত কোৱা হৈছিল যে যুদ্ধৰ পিছতেই ইজৰাইলত শ্ৰমিকৰ অভাৱ হৈছে শ্ৰমিকে কাম কৰিবলৈ মানুহ নোহোৱা হৈছে গতিকে অধিক দামত লাখৰো অধিক দৰমহাত এনেদৰে ভাৰতীয় লোকক বিচৰা হৈছে ইজৰাইলত কাম কৰিবৰ বাবে আৰু সেই চুক্তি বিগত বৰ্ষৰ 2023ৰ মে' মাহত স্বাক্ষৰিত হৈছিল ইজৰাইল আৰু ভাৰতৰ মাজত অৰ্থাৎ ইজৰাইল ভাৰতৰ চুক্তি অনুসৰি ইজৰাইল ভাৰত শ্ৰমিক চুক্তি অধীনত ইজৰাইললৈ যাব লাগিছিল 42,000 শ্ৰমিক কিন্তু 42,000 শ্ৰমিক এতিয়ালৈকে যাব পৰা নাই বিগত ডিচেম্বৰ মাহত মাত্ৰ আঠশৰো অধিকহে শ্ৰমিক ইজৰাইললৈ উৰা মাৰিছিল চাকৰি লাভৰ বাবে শ্ৰমিক গৈছিল কিন্তু তাৰপিছত পুনৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অহা দুই মাহৰ ভিতৰত ভাৰতৰ পৰা 6,000 শ্ৰমিক এতিয়া উৰা মাৰিব ইজৰাইললৈ আৰু ইজৰাইলত গৈ কাম কৰিব আৰু যুদ্ধভূমি বা যুদ্ধক্ষেত্ৰত এতিয়াও যুদ্ধ দামামা চলি আহিছে যুদ্ধ অব্যাহত আছে আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে আৰু তেনেক্ষেত্ৰত ভাৰতীয় হাজাৰ হাজাৰ শ্ৰমিকে গৈ ইজৰাইলত কাম কৰাটো কিমান সুৰক্ষিত এই প্ৰশ্নও এতিয়া সৰ্বত্ৰ উত্থাপন হৈছে দৰমহা যথেষ্ট ভাল দিব বুলি কৈছে যথেষ্ট লাখৰ ওপৰত দৰমহা লাভ কৰিব এই সাধাৰণ ভাৰতত যিসকল লোকে মাহে মাত্ৰ 10-12,000 টকা লাভ কৰে এজন শ্ৰমিকে ভাৰতত বা 15,000 সেইগৰাকী শ্ৰমিকে ইজৰাইললৈ যদি যায় তেনেহ'লে লাখৰ ওপৰত দৰমহা লাভ কৰিব দৰমহা যথেষ্ট ভাল দিয়া হৈছে বুলি উল্লেখ কৰিছে দৰমহা যথেষ্ট ভাল লাখৰ ওপৰত আৰু তাৰ লালসাতে এনেদৰে এতিয়া ভাৰতীয় শ্ৰমিকসকল ইজৰাইললৈ যাবলৈ ঢাপলি মেলিছে মন মেলিছে ইজৰাইলত গৈ কাম কৰিব লাখে লাখে টকা দৰমহা উপাৰ্জন কৰিব আৰু তাৰপিছত
ধনী হ'ব বুলি এনেদৰে আশা কৰিছে কিন্তু পৰিজন প্ৰশ্ন উঠিছে যদি যুদ্ধ যেতিয়া অব্যাহত আছে এই যুদ্ধ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত থকাৰ মাজতেই এই শ্ৰমিকসকল ভাৰতীয় শ্ৰমিকসকলৰ ওপৰত যদি আক্ৰমণ হয় কেনেবাকৈ তেনে ধৰ তেনে হলে কেনে ধৰণৰ পৰিবেশৰ সৃষ্টি হ'ব অৰ্থাৎ এই কথা প্ৰতিমান হৈছে এই কথা স্পষ্ট হৈছে নিজৰ জীৱন নিজৰ প্ৰাণ সুলিৰ আগত লৈ এইসকল ভাৰতীয় শ্ৰমিকে এতিয়া ইজৰাইলত কাম কৰিবলৈ আগবাঢ়িছে লাখ টকা দৰমহাৰ লালসাত এনেদৰে নিজৰ জীৱন নিজৰ প্ৰাণ সুলিৰ আগত লৈ ইজৰাইললৈ উৰা মাৰিব বিচাৰিছে এনেদৰে হাজাৰ হাজাৰ ভাৰতীয় শ্ৰমিক আৰু অহা দুমাহৰ ভিতৰত ভাৰতৰ পৰা 6000 শ্ৰমিকে গৈ ইজৰাইলত কাম কৰিব আৰু ইজৰাইলত যেহেতু এতিয়া শ্ৰমিকৰ অভাৱ আৰু সেই শ্ৰমিকৰ অভাৱ পূৰণ কৰিব ভাৰতীয় নাগৰিকে বা শ্ৰমিকে পুনৰবালৈ কৈছোঁ কালি ঈদৰ দিনটোতো এনেদৰে ইজৰাইলে এতিয়া আক্ৰমণ কৰিছে গাজাত গাজাৰ যিগৰাকী হামাছৰ মুৰব্বী হেমানীৰ তিনি পুত্ৰৰ মৃত্যু হৈছে সমান্তৰালকৈ চাৰি নাতি নাতিনীৰ মৃত্যু হৈছে মুঠ 7গৰাকী লোকৰ মৃত্যু হৈছে নিহত হৈছে ইজৰাইলৰ আক্ৰমণত বোমা আক্ৰমণত অৰ্থাৎ বিমান আক্ৰমণ এয়াৰ ষ্ট্ৰাইক কৰিছিল আৰু তেতিয়াই এই ভয়ংকৰ বিস্ফোৰণত হামাছৰ মুৰব্বী হেমানীৰ তিনি পুত্ৰৰ লগতে নাতি নাতিনীৰ মৃত্যু হৈছে ঈদৰ দিনটোতো ৰেহাই দিয়া হোৱা নাছিল গাজাক বা হামাছক আৰু তাৰ পিছতো এনেদৰে এতিয়া ভাৰতীয় এইসকল লোকে ইজৰাইললৈ কাম কৰিবলৈ যাব ইজৰাইল ভাৰতীয় শ্ৰমিক শক্তি চুক্তি অনুসৰি স্বাক্ষৰিত চুক্তি অনুসৰি এনেদৰে এতিয়া ভাৰতীয় শ্ৰমিকে ইজৰাইলত কাম কৰিবলৈ যাব অৰ্থাৎ 6000 শ্ৰমিক অহা দুটা মাহৰ ভিতৰত এনেদৰে ইজৰাইললৈ উৰা মাৰিব